Hi, bonu bonu akol. Tia rati pua moi. Huyu tia sudal ghor hari asu. Gaundia puri be khor. Manzor apun ka sai thakok video tu. Rati pua moi bahuni loe video tu arambho koi lo aru. Chapsikon koi su. Koman. Din tu aze patoni mili su ya. Ne dhor ne. Chau sayu phale gute puri be. Iman dhuniya. হয় আছে মোৰ চকু খুই আছে মই উঠিলোঁ আৰু এতিয়া গোটেই পৰিৱেশটো দেখাই দিছোঁ এনেকুৱা চক গহীন গম্ভীৰ হৈ আছে আমাৰ ঘৰ দুৱাৰ বনোৱা হৈ আছে যেতিয়া তাকে অকণমান দেখুৱাই দিছোঁ চাওক কি ক'ব শেষেই নোহোৱা হ'ল কাম মিস্ত্ৰীও নহা হ'ল সেইটো কাৰণে বহুত দিন কাম এনেকৈ পৰি পৰি আছে আৰু অলপ অলপকৈ আমি নিজেও কৰিব নোৱাৰোঁ মিস্ত্ৰীলৈ আশা কৰি কৰি থাকোঁতে থাকোঁতে আমাৰ আছে গোটেই গাল দিছেনে কোলা পৰি গৈছেগৈ ৰ'দতে অহা যোৱা কৰিব লাগে এইফালে এয়া বাৰাণ্ডা নাই পিনে ঘৰ বাৰাণ্ডা দি দিলে মানে ঘৰটো বনাবলৈ দিগদাৰ হ'ব বুলি কোৱাৰ কাৰণে বাৰাণ্ডাও নবনালোঁ ৰ'দতে ওলোৱা সোমোৱা কৰিব লাগে মোক এতিয়া কোলা হৈ গৈছেগৈ ৰ'দত ইমান তথাপিও আৰু কামখিনি কৰি আছোঁ সোনকালে হওক বুলি আজি ৰাতিপুৱাই আৰম্ভ কৰি দিছোঁ আৰু ভিডিঅ'টো চাই থাককচোন আৰু যিমান পাৰোঁ আমিও কামখিনি আগবঢ়াই নিবলৈ চেষ্টা কৰি আছোঁ তেখেতলোকক মাতিছোঁ আজি আহিম বুলি কৈছে মই চাহ তাহ খাই আজৰি হৈ ল'লোঁ আৰু এতিয়া যিমান পাৰোঁ তেওঁলোকৰ লগতো কামখিনি অকণমান হেল্প কৰি দিব লাগিব নহ'লে তেখেতলোকে এইবোৰ বস্তু গোটাওঁতে কৰোঁতে বহুত দেৰি কৰি দিয়ে দুজন আহিব আজি কাম কৰা মানুহ মই ভাবিলোঁ এতিয়া ভিডিঅ'টো ইয়াতে আৰম্ভ কৰি দিওঁ মই এতিয়া আমাৰ চোতালতে গোটেই খুতুৰা শাক বুটলি লৈছোঁ অলপমান গোটেই গজিছে বন শাক বহুত ভাল লাগে খুতুৰা আছে মানিমুনি আছে আকৌ আগতে হিচা পালেং আছে সেইভাগে বন শাক বুটলি খাই ভাল লাগে যে সেইটো কাৰণে অকণমান আপোনালোককো দেখাইছোঁ আপোনালোকে খাই নাই বাৰু জনাব খুতুৰা শাকবোৰ খাব লাগে সেউজীয়া শাক পাচলি খাব লাগে সেউজীয় প্ৰকৃতিয়ে দিয়া শাক পাচলি নহয় জানো দৰৱ পাতি একো নাথাকে ইয়াত ভাবিলোঁ আপোনালোককো অকণমান দেখুৱাওঁ আৰু গাঁৱলীয়া পৰিৱেশটো কেনেকুৱা লাগিছে জনাবচোন আমি আৰু এনেকুৱাই আৰু গাঁৱলীয়া জীৱনৰ ল'ৰা ছোৱালী পঢ়া শুনা কৰিছোঁ এনেকুৱা এখন ঘৰৰ পৰাই আৰু আমি দুখীয়া মানুহ এতিয়া পঢ়া শুনা কৰাই পানি ল'ৰা ছোৱালীক চাকৰি বাকৰি কৰা দিব পাৰোঁনে ন কিনো ক'ব সেয়া ইমান দুখীয়া ঘৰ এতিয়া জোনমণিৰ আভাস কেছটো আপোনালোকে গম পাইছেই ভয়ে লগা হ'ল চাকৰি ক্ষেত্ৰত এনেকুৱা এটা আমাৰ দুখীয়া মানুহে গাঁৱলীয়া পৰিৱেশৰ পৰাই তেনেকৈ হেৰি হয় তথাপিও দুখীয়া দুখ কেতিয়াও নুগুচে নহয় জানো এইফালে মোৰ এইয়া টিকলা টিকলা এইজনী হ'ল মেকুৰীজনী এইফালে হ'ল মোৰ মৰমৰ পহুকেইটা ধুনীয়াকৈ আছে হাই কৈ দিয়া হাই এইটো হ'ল নো এইটো ডাঙৰ এইটো চুনু সিফালে চুনুৱে চাই আছে নো আগৰ ডাঙৰ বাঁহৰ আছিলে এইফালে মুনু চুনু মুনু মুনু এইটো মুনুৱে খেলি ফুৰিছে দৌৰি ফুৰিছে চাওক এয়া আহি গ'ল কাম কৰা মানুহ কাম কৰি আছে এতিয়া আৰম্ভ কৰি গ'ল এইফালে মোৰ পালেং কেইজোপা চাওক কি ধুনীয়াকৈ এতিয়া পোখা মেলিছে মই তাকে দাইলত বনাইছোঁ এইফালে মোৰ এতিয়া মটৰ আনিলোঁ মটৰ ফিটিং কৰিছোঁ এতিয়া মোৰ আৰু মটৰে পানী দিব লাগিব ইমান ঘৰত কাম নহ'লে বাল্টিঙে বাল্টিঙে কিমান পানী দিম আৰু ভাবিলোঁ মটৰটো বহুত দিন হ'ল আনি থোৱা কিন্তু ফিটিং কৰা নাছিলোঁ আৰু এইফালে মই চকুৱা ধান বহাইছোঁ আজি বিৰাট ৰ'দ চকুৱা ধান কেইটামান গৰম যদিও তাৰমানে বহাই দিলোঁ ওচৰতে খনিকৰ পুঠি আহিব তেতিয়া আমি হয়তো ভাত পানী খাব নোৱাৰিম সেইটো কাৰণে জলপান অলপমান লাগিব বুলি মই ভাবিলোঁ পটককৈ চকুৱা ধান কেইটামান বহাই লৈছোঁ আপোনালোকে চকুৱা চাউল খায় নে নাখায় জনাব মই বহুত ভাল পাওঁ চকুৱা চাউল খাই শুকালেই আৰু এইখিনি হ'লগৈ আৰু ইমান ৰ'দ আৰু আজি গৰম পূৰা গৰম মোৰ গাত গোটেই গৰমখিনি মোৰ গাতে সোমাইছে আৰু
নাই একো নাই, কৰিবই লাগিব কাম সকলোৱে ন, এনেকৈ কৈ এতিয়াহে কৰি ল'লে মানে পিছত আৰু বৰষুণ চৰষুণ দিলে বা কিবা এটা কাৰণত ভাত বনাবলৈ গৰমত মন নগ'লে মানে জলপানকে খাব পাৰিম সেই বুলিয়ে ধানখিনি বহাই লৈছোঁ। সেয়া লেচিয়া হ'লেই আৰু অকণমান বাকী আৰু হ'ব আৰু অলপ অলপ লৰাই কৰি দিছোঁ। গৰম কেনেকুৱা পৰিছে জনাবচোন, আমাৰ এইপিনে বহুত গৰম পৰিছে তথাপিও কামখিনি কৰিবলগীয়া হৈছে, নিজৰ ডেইলি ৰুটিন ন, এইখিনি কাম কৰিবই লাগিব, গৰম বুলিতো বহি থাকিব নোৱাৰোঁ, ঘামি জামি শেষ হৈ গ'লোগৈ আৰু, ইচ আমাৰ আঠা বহীত লাগি গৈছেগৈ, চকুৱা চাউলৰ আঠাটো বহুত আছে লাগিছে আৰু, গৰমো উঠিছে আমনিও লাগিছে, নকৰিলেও নহয় তেনেকুৱা হৈছে আৰু, এইফালে মটৰ হৈছেগৈ আৰু নহয় জানো, এইপিনে পোৱালিয়ে মটৰ আনি পুৰা পানী দিছেহি, মটৰে পানী দিলেই আৰু এয়া মটৰ, মই বোলো ইমান গৰম উঠিছে মই গাত অকণমান ঢালি লওঁ, ময়ে প্ৰথম বহনি কৰিছোঁ দেই মটৰৰ পানীয়ে গা ধুই লৈছোঁ, মই আপোনালোকক দেখুৱাই দিছোঁ মই অপেনিং কৰি দিলোঁ মটৰৰ পানীয়ে গা ধুই পানি, গৰম একদম ঠাণ্ডা লাগি গৈছেগৈ দেখিছে, মোৰ একদম অৱস্থা ক'লা পৰি গ'লগৈ ৰ'দত, এতিয়াৰ পৰা মই আৰু একদম মটৰে পানী দিব লাগিব, আপোনালোকে বাল্টিঙে বাল্টিঙে পানী দিয়া নেদেখিব আৰু, এতিয়া মোৰ এতিয়া অকণমান কষ্ট কমিব মটৰে পানী দিলে মানে ওপৰলৈকে দিব পাৰিম সেইবুলি, এতিয়া মটৰ গোটাই লৈছোঁ আৰু বন্ধু বান্ধৱীসকল, কিনো আৰু ন, ভিডিঅ' এটা এনেই বনালোঁ আপোনালোকৰ মাজলৈ এৰি দিছোঁ, লাইক কৰিব কমেণ্ট কৰিব আৰু যিসকল আছে তেওঁলোকে মোৰ ভিডিঅ'টো চাব আৰু নতুন অহাসকলে ছাবস্ক্রাইব কৰি দিব, বাই বাই।